একেলগে যুঁজিবলৈ সাজু বামপন্থী বিরোধী। পুঁজিবাদৰ বিকল্প হ'ব সমাজবাদ। আমি বামপন্থীবিলাকে বিচাৰিছোঁ যে পুঁজিবাদৰ বিকল্প সমাজবাদ, সেইকাৰণে আমি ইয়াত লগ লাগিছোঁ। বিজেপি বিৰুদ্ধে আমি অবাম যিকেইটা দল আছে, কংগ্ৰেছ, ৰাইজৰ দল, আসাম জাতীয় পৰিষদ, এইবিলাক দলৰ লগত আমি ঐক্যবদ্ধ হৈ আমি বিজেপিক অসমৰ পৰা বিদায় দিয়াৰ কাৰণে সাজু হৈছোঁ। ৰাজ্যৰ ৰাজনীতি গৰম হৈ থকাৰ সময়তে শক্তিশালী বিজেপিক উৎখাতৰ বাবে টঙালি বান্ধিছে বিৰোধী কিম্বা বামপন্থীয়ে। আদৰ্শগত পাৰ্থক্যৰ পিছতো বিজেপি সাম্প্ৰদায়িক ৰাজনীতি কৰা বুলি অভিযোগ তুলি কংগ্ৰেছ, ৰাইজৰ দল, অজাপকে ধৰি গঠন কৰা বিৰোধী শক্তিৰ সৈতে চামিল হোৱাৰ মন মিলিছে পাঁচ বাওঁপন্থীৰ ৰাজনৈতিক দলে। একলগ হৈছে চি পি আই এম, চি পি আই, চি পি আই এম এল, আৰ চি পি আই আৰু ফৰৱাৰ্ড ব্লক। বাম আৰু অবাম যিকেইটা দল গঢ়ি তুলিছোঁ, এই দলৰ হাতত চৰকাৰ গঠন কৰা, সেইটো হৈছে বিজেপিৰ বিকল্প। আৰু যিটো বৰ্তমান পৰিস্থিতিটো সম্ভৱপৰ হ'ব বুলি আমি বিশ্বাস কৰিছোঁ। এতিয়া ৰাজনৈতিক সমীকৰণ সলনি কৰাৰ দিশেৰে আগবাঢ়িছে আটাইকেইটা ৰাজনৈতিক দল। ভিজন কেৱল এটাই, বিজেপি চৰকাৰৰ আম্বানীৰ প্ৰতি উৎসাত কৰি সমাজৰ সকলো শ্ৰেণীৰ মানুহক সমদৃষ্টি দিয়াৰ। আৰু সেইবাবেই মঙলবাৰে গুৱাহাটী জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত আটাইকেইটা দলেই আয়োজন কৰে যৌথ অভিৱৰ্তন, য'ত সহস্ৰাধিক বাওঁপন্থী ওলাই আহে একেলগে। বিজেপি চৰকাৰৰ বিৰুদ্ধে মূল ইস্যুক লৈ প্ৰস্তুত কৰিলে এখন খচৰা। দহটা দাবী সম্বলিত খচৰাত চৰকাৰৰ সমালোচনা বাওঁপন্থী দলকেইটাৰ। ইতিহাসক সাৰোগত কৰি আমি বাওঁপন্থী আন্দোলনটো সমগ্ৰ দেশখনত বা আমাৰ ৰাজ্যখনতো আমি ঐক্যবদ্ধভাৱে কেনেকৈ জনগণৰ মৌলিক ইস্যুবিলাকৰ ক্ষেত্ৰত আমি চলাই যাব পাৰোঁ জিলাই জিলাই, আৰু এটা দীৰ্ঘম্যাদী আঁচনিৰ ভিত্তিত আমি এটা প্ৰকৃত বিকল্প যাতে দেখুৱাবলৈ আমি সক্ষম হওঁ। কংগ্ৰেছৰ বিকল্প হিচাপে বিজেপি আহিল, বিজেপি বিকল্প হিচাপে পুনৰ কংগ্ৰেছ আহিবলৈ এটা চেষ্টা কৰিছে, কিন্তু এই বিকল্পই আচলতে প্ৰকৃতাৰ্থত জনগণৰ মৌলিক সমস্যা সমাধান কৰিব নোৱাৰে। যিহেতু কংগ্ৰেছে পূৰ্বৰে গ্ৰহণ কৰা অৰ্থনৈতিক নীতিকেই বিজেপিয়ে গ্ৰহণ কৰিছিল, প্ৰকৃত বিকল্প আমি তৈয়াৰ কৰিবগৈ পৰা যায়। তাৰ কাৰণে আমি চেষ্টা কৰিবলৈকেই আমাৰ কৰ্মকৰ্তাসকলক এনকাৰেজ কৰিবৰ কাৰণে, উৎসাহিত কৰিবৰ কাৰণে আমি এই কাৰ্যসূচী আমি হাতত লৈছোঁ। আনহাতে তিনি গগৈ একত্ৰিত হোৱাক লৈ ভেটি লৰিছে বিজেপিৰ, আৰু এই লৈ বিজেপিয়ে বিভাজনমুখী ৰাজনীতি কৰাৰ কথা ক'লে বাওঁপন্থী নেতা হেমেন দাসে। হিন্দুত্ব ৰাজনীতিসকল, সিহঁতেতো হিন্দুত্বত ৰৈ থকা নাই নহয়, মণিপুৰত কি কৰিছে, মেইটেই আৰু কুকি তাত লগাই দিছে নহয় এই যুঁজখলা, উজনি অসমত কি কৰিলে, সেই তিনিজন আহোম তিনিটা পাৰ্টিৰ, কিন্তু লোকে দিছে নহয় আহোম ইউনিটি, তাৰমানে আহোম অনা আহোম তাতে লুকাবৰ চেষ্টা কৰিছে। কেমেৰাত পংকজৰ সহযোগত দেৱজিৎ নন্দনৰ ৰিপৰ্ট, প্ৰাগ নিউজ।